ৰাতিপুৱা কামলৈ বুলি ওলাওঁতে প্ৰথম দৰ্শন পালোঁ ইহঁত তিনিটাৰ। বাপৰে কি জঁপিয়াই খেলি আছে। মই সিহঁতক হাই বুলি কৈছোঁ, আপোনালোককো কৈছোঁ দেই। তাৰপিছত ওলাইছোঁ, ৰাস্তাত যি আৱাজ জানেনে, ৰাস্তাত কিবা ড্ৰিলিং কৰি আছে এয়া। তাৰপিছত আহিলোঁ, ৰাস্তাত ৰিক্সা নাই, মই ৰিক্সাত যাওঁ। তাৰপিছত এইখন আহিছে, কিন্তু মোৰ ছিগনেল মাৰিব আকৌ লাজ লাগে, এইখনে নিজে উঠালে। তাৰপিছত কামলৈ গৈ ঘূৰি আহিলোঁ। ঘূৰি আহি বেংকত সোমাই কাম কাজ কৰি দিনটোৰ পৰা আজৰি হৈ এয়া মেগী আৰু কণী লৈ ৰুমলৈ উভতিলোঁ। ৰুমত উভতি আহি গেটখন খোলাৰ লগে লগে ইহঁতক আকৌ দেখা পালোঁ। ইমান ভাল লাগে ন, মৰম লগা। আকৌ চিঙৰা মিঠাই দিছিলে, তাকে ৰুমত লৈ আহিলোঁ। তাৰপিছত